Hello guys, সকলোকে স্বাগতম জনাইছো মোৰ এই ভিডিঅ'ৰ তৰফৰ পৰা। আজি মই আপোনালোকৰ ওচৰত লৈ আহিছো এটা বয়া মাইক্ৰফোন। যেটো মাইক্ৰফোন মই আজি টেষ্ট কৰিবৰ কাৰণে মই এটা অৰণ্যৰ মাজত আহিছো। আপোনালোকে নিশ্চয় চাব পাৰিছে মোৰ বেকগ্ৰাউণ্ডত কিমান গছ-গছনি, মানে এটা হালবাৰী বুলি ক'ব পাৰি। সো ইয়াত মই আজি আপোনালোকৰ ওচৰত এই বয়া যেটো মাইক্ৰফোন এইটো মাইক্ৰফোন টেষ্টিঙৰ কাৰণে মই আজি এই জংঘলৰ মাজত আহিছো। সো আপোনালোকে মোৰ এই ভয়েস কেনেকুৱা পাইছে হেতু নিশ্চয় আপোনালোকে কমেন্ট কৰিব। সো এনেকুৱা কিছুমান ভিডিঅ' মই আপোনালোকৰ সৈতে লৈ আহিবৰ কাৰণে চেষ্টা কৰোঁ, কিন্তু সো আজিৰ এই ভিডিঅ'টো অকমান ব্যতিক্ৰমিক। সো নিশ্চয় আপোনালোকে চাই ভাল পাব বুলি মই আশা কৰোঁ। সো এই মাইক্ৰফোনটোত একচুৱেলি বিশেষ একো নাই। এটো চাওক, ইয়াতে অলৰেডি 20 ফিট এটা লম্বা উইয়াৰ আৰু এটো এটা দেখা পাইছে নিশ্চয়। ইয়াৰ ভিতৰত এটা বেটাৰী আছে। সো এটো হল মাইক্ৰফোনটো যেটো ভয়েস ৰেকৰ্ড কৰাৰ। সো নিশ্চয় আপোনালোকে চালে